তোমার বর্ণি চাউলার মন মানে ডাম বিজনেসে নে ফেস্টিভেলে হেডা মানে পার্কিং উঠাই দিলো এভরিডে থাক দে পার্কিং উঠাই দিলো 50 টাকা নরা 50 টাকা ঠিক আছে টিকট ল'ব লাগিব এণ্ট্ৰি টিকট টিকটটো লৈ ল'লোঁ এইটোৰ দামেই বোলে 100 টকা চাওক গল্ডেন লেংগুৰ ফেষ্টিভেল তোক ৰাহুল দা নমস্কাৰ ভৈৰৱ দা কিবা লাইভ কৰিব আহিছে নেকি ভৈৰৱ দা নিলে আহি গ'লো আমি গল্ডেন লেংগুৰ ফেষ্টিভেল আৰু মই আগৰ ভিডিঅ'টো আচলতে কৈছিলোঁ আচলতে এখন সমাজত প্ৰতিটো জাতিয়ে কিদৰে বসবাস কৰে ঠিক তেনেদৰে এইটো আমাৰ মানে আদিবাসীসকল কিদৰে বাস কৰে এইটো আদিবাসীসকলৰ ঘৰ এইটো হৈছে আমাৰ গাৰোসকলৰ এইটো হৈছে বড়োসকলৰ এতিয়া আমাৰ এইটো হৈছে ৰাভাসকলৰ এইটো ৰাভাসকল এইফালে বড়োসকল আৰু এইটো হৈছে ৰাজবংশীসকল মই আগতে কৈছিলোঁ ভিডিঅ'ত আৰু এই যে ঘৰবিলাক দেখিছে এইফালে দি বড়ো ৰাভা গাৰ প্ৰতিটো জাতিৰ তাৰমানে প্ৰতিটো জাতিৰ যিটো ঘৰ আছে ঘৰ এই ঘৰবিলাকত আচলতে নিজৰ নিজৰ পৰম্পৰাগত এটা সাজপাৰ থৈ দিছে আৰু ঠিক তেনেদৰে আমাৰ ইয়াতে ৰাজবংশী যিটো এইফালে ৰাজবংশীৰ ঘৰ তো ৰাজবংশীৰ সাজপাৰখিনি ইয়াতে তাৰমানে থৈ দিছে ঘৰবিলাকত আচলতে কেৱল যে সাজপাৰ আছে কেৱল পৰম্পৰাগত সাজপাৰ নহয় পৰম্পৰাগত খাদ্য ইয়াত যি আমাৰ বড়োসকলৰ যি পৰম্পৰাগত খাদ্য তাৰমানে উৰি আছে বাৰু এইটো কি এইটো আচাৰ অঁ আচাৰ না কি হয় আচাৰ আৰু এনেদৰে প্ৰতিটো জনগোষ্ঠীৰ ঘৰবিলাকৰ লগতে তেওঁলোকৰ পৰম্পৰাগত সাজপাৰৰ লগত পৰম্পৰাগত খাদ্যও তাৰমানে পোৱা যায় আৰু এতিয়া গৈ আছোঁ তাৰমানে এইফালেদি চলি আছে এইফালে চলি আছে আগৰ ভিডিঅ'টো কৈছিলোঁ যে আটাইতকৈ ডেঞ্জাৰাছ খেল যিটো আছে খাতাৰনাক খেল বুলি কৈছিলোঁ মটৰক্ৰছ তো সেইটো চাবলৈ গৈ আছোঁ অলপমান দূৰত আছে এইফালেদি আছে পিছতে আমাৰ মটৰক্ৰছটো আৰম্ভ হ'ব চাওক না ডেঞ্জাৰাছ খেলটো অলপ পাছতে আৰম্ভ হ'ব এইফালে লাইনত থিয় হৈছে গাড়ীকেইখন বাইককেইখন তো অলপ পাছতে আৰম্ভ কৰি দিব খেলটো চাবৰ কাৰণে কেনেকুৱা মানুহ হৈছে চাওক না এইফালে মটৰক্ৰছ খেলটো চাওক না কি কৰি দিলে একদম ধূলা একদম চুৱেটাৰ চুৱেটাৰ ধূলা হৈ গ'ল বিনামূলীয়া পাউডাৰ বুলি কৈছে এইফালে বিনামূলীয়া পাউডাৰ দি দিল একদম মুখ হৈ গ'ল পোন্ধৰ এইগিলা এইগিলা কিমান কৰি আছে কথা এইগিলা 15 এইগিলা 15 বনাই থকাটো আচলতে দেখাইছিলোঁ এইটো হৈছে সোণালী বেণ্ডৰ প্ৰৱেশ কৰিয়ে দিব লাগিব 100 টকা 100 টকা দি আপোনালোকে যি পানীৰ বটল খায় কিবা খায় মুঠতে দামবিলাক অলপ বেলেগ বেলেগ ধৰণৰ পানীৰ বটল যদি ক'ৰবাত 15 টকা ক'ৰবাত আকৌ 20 টকা তাৰমানে প্ৰতিটো বস্তুৰে এনেকুৱা দাম সকলোকে ইয়াত আহিছে যিসকলকে ইয়াত আহিছে তেওঁলোকে গম পাব এনেকুৱা জুই চাই দাম ইয়াত বস্তুৰ আৰু এইখনে হৈছে আমাৰ ফগ ষ্টেজ মই আগৰ ভিডিঅ'টো দেখাইছিলোঁ এইখন হৈছে ফগ ষ্টেজ পৰম্পৰাগত কিছুমান নৃত্য বা কিছুমান কলা সংস্কৃতি যিখিনি আছে নিজৰ জাতিৰ এইখিনি ইয়াত দেখাইছে এইখিনি হৈছে ফগ ষ্টেজ তো ইয়াৰ পৰাই মানে উপভোগ কৰিছে আৰু ৰাইজে পিছতে তাৰমানে নীতি মোহনে ইয়াতে পাৰফৰ্মেঞ্চ কৰিব তো চাউণ্ড চেক কৰি আছে তাৰমানে বস্তুটো তাৰমানে ইমানেই দাম বিজনেচেই নে ফেষ্টিভেলে ক'বই নোৱাৰি তাৰমানে গতিকে চব বস্তুৰ ইমান দাম আপোনালোকে যিসকলে আহিছে তেওঁলোকে গম পাব আচলতে এই কথাটো অলপ পাছতে আমি বলিউডৰ নীতি মোহনৰ আমি মানে পাৰফৰ্মেঞ্চ চাম তো যিসকলে মোৰ ভিডিঅ'টো ভাল পাইছিল কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ